মাই চ্যানেল নমস্কাৰ বিয়াটো গম পাইছে আৰু বিয়া সে হৈ গ'ল আজি আছে ৰিসেপশন ৰিসেপশনৰ কাৰণে আমাৰ আহি গ'ল দা মেকআপ আৰ্টিষ্ট প্ৰিগান্সি তো ইমান গা বস্তু আনিছে চাওক একদম বস্তুৰ লগতে এইবিলাক চাহ চানা ৰুটি চুটি দি থোৱা আছে তাইক খাবলৈ মানে কিন্তু তাই মোক কমপ্লেইন কৰিছে যে প্ৰিয়াংকিবা প্লিজ মোক ভিডিঅ'ত নুলিয়াবা কিন্তু মইতো সাৰি যাবলৈ নিদিওঁ তাইক যিমান পাৰোঁ কেমেৰাত উঠাব ট্ৰাই কৰিম কাৰণ আজি আমাৰ ঘৰত এজনী নহয় দুজনী নহয় তিনিজনীক মেকআপ কৰিব তাই আৰু আমাকতো দেখি ভাল লাগিবই লাগিব গতিকে আপোনালোকে ব্লগটো চাই যাওক একদম আৰম্ভণিৰ পৰা শেষলৈকে কি কি বস্তু আনিছে ফাৰ্ষ্টতে দেখুৱালোঁ আৰু তাৰপিছত মই যাম বজাৰ বজাৰৰ পৰা আহি মেকআপ কৰিম আৰু এতিয়া ডাঙৰ বাই কৰি পৰিব তাৰপিছত মই হেল্ল' মেকআপ চেকআপ হৈ গ'ল ৰেডি পটককৈ কৰিয়ে যাবলৈ লৈছিলোঁ মেকআপ হৈ গ'ল ৰেডি আৰু প্ৰিয়াঞ্চিয়ে বৰ ধুনীয়া মেকআপ কৰিছে তো মোৰ এতিয়া টেনশ্যনেই হৈছে মানে মোৰ নজৰ চজৰ লাগি যায় নেকি খুব ধুনীয়াকৈ তাই মেকআপ কৰিলে আপোনালোকে ব্লগটো চালেই আৰু মৰিগাঁৱৰ ছোৱালী যদিও মানে বেছি ডিষ্টেঞ্চ নহয় চ' নগাঁও মৰিগাঁওসকলে প্ৰিয়াংশীক বুক কৰিব বহুত ধুনীয়া কৰিছে দেই আৰু মই বহুত বেছি এক্সাইটেড হৈ আছোঁ তাই ইনষ্টাগ্ৰামৰ ৰিলছ বনাইছে গতিকে মই ৰিলছকেইটা মানে চাবলৈ ক্ৰেজি আৰু চোন টোন লগাই যাওঁ নেকি ন আজি আহ ভিতৰলৈ আহা এতিয়া আমাৰ মাহঁতে চব ৰেডি হৈ আছে আৰু কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰিব দেই তোমাৰ এনেকে দিওঁ নেকি মই এক্সট্ৰাকে নবনাওঁ আমাৰ একদম পুৰা মানে ইনষ্টাগ্ৰামৰ ৰিলৰ শ্বুটিং হৈ আছে আৰু এয়া হৈছে আমাৰ পেণ্ডেলটো বিয়াৰ ফটো দেখিছে ইমান ধুনীয়া লাগিছে ভালকৈ দেখাই আছোঁ আৰু ভিতৰত মানে এইটো হৈছে মেচিয়ৰ য'ত আমাৰ দৰা কইনা বহিব আৰু এয়া কইনাৰ মেকআপ চলি আছে কইনাৰ মেকআপ কিন্তু গুৱাহাটীৰ প্ৰিয়ংকা শৰ্মা মেকআপ আৰ্টিষ্টে কৰিছে বহুতেই ধুনীয়া কৰিছে তাই তাইৰো ঝলক এটা দেখুৱাই দিওঁ ন চ' ফাইনেলি ভিডিঅ'টো এতিয়াহে ষ্টাৰ্ট কৰিছোঁ বিয়া ঘৰ আহি পোৱাৰ পিছত मैसेज बाद में करना इधर देखो पहले अबे अंधेरा हो गया वाह
ধুনীয়া ধুনীয়া এনেকৈ ধুনীয়াকৈ ধৰি গোটেই জীৱন থাকিবা দেই। অকণমান বহিছোঁ আৰু আমাৰ কইনা আজি সম্পৰ্কবিলাক নতুন নতুন যে খেলি মেলি কৰিছে, খুৰাক মাতিছে, মামা মামাক মাতিছে, খুৰা থেংক ইউ। কইনাটোতো আপোনালোকে দেখিলে, এয়া চাওক কইনাৰ মায়েক আছে, কিমান ধুনীয়াকৈ ওলাইছে, আৰু এই আইতাইও খুব লগ চাই দেই। লগ আমাৰ দৰা কইনা দেখিছে নে? দৰাটো ক'ত গ'ল? দৰাটো ক'ত গ'ল? দৰা হেৰালে। চ' এয়া আমাৰ হৈছে ৰিচেপশ্যনত যিহেতু বুফে, তো কি কি আইটেম আছে মই দেখোঁ। চাইড দিয়াচোন, দাঙি দিয়া দাঙি দাঙি দিয়া। এয়া নান, এয়া আছে মিক্স, এইটো কি মিক্স ভেজ টাইপ পোলাও, নথা দিয়া ভাত, ভাল হয় ইউটিউবত ওলাবা, ডাল আছে আছে, প্ৰিয়াংকী শইকীয়া ব্লগ 44,000 ছাবস্ক্ৰাইবাৰ আছে, কৰি ল'বা। অঁ দি দিম দি দিম। এইফালে আছে পনীৰ, ইয়াত আছে ছাগলী, দি দিম দিয়া, হাঁহৰ মাংস, ডাক, চিকেন, এইটো আছে মাছ ভাপত, এইফালে দি আছে নহয়, এইফালে আছিলে চুইটছ, মিচাম আছেতো, এইফালে আছে চুইটছ, তাৰপিছত হালোৱা আৰু জেলপি আৰু ম'ম' আছিলে, ফুচকাও আছিলে, কিন্তু ভিডিঅ' কৰিব ইমান টাইম নহ'লে। মেইন মালিকজনক উঠাই দিছোঁ, বহুত সময় ধৰি উঠোৱা নাই, এই আমাৰ দাদা। অভিমান কৰিলে নহ'ব নহয়, দৰা মেইন। এইফালে আমাৰ বিয়া চলি আছে আৰু আমি গোটেই বোৱাৰী ছোৱালী চব আছে। এইফালে আছে আমাৰ ডাঙৰ মামাৰ ছোৱালী, ডাঙৰ মামাৰ ছোৱালী আৰু এজনী মাজু মামাৰ ছোৱালী, 3 নম্বৰ মামাৰ ছোৱালী, 2 নম্বৰ মামাৰ ছোৱালী, মাহীৰ ছোৱালী, আমাৰ ল'ৰা, দৰাৰ বাপেক। ভিডিঅ'ত যে কালি বহুত নাচিছিলে মানুহজন এজন, আৰু এইফালে আছে এটা খুৰাৰ ল'ৰা আৰু মাহীৰ ল'ৰা, খুৰাৰ ল'ৰা আৰু মাহীৰ ল'ৰা। আৰু এয়া হৈছে সীমা, মানে কইনাৰ পাৰ্টিৰ ধুনীয়া ধুনীয়া ছোৱালী আৰু কইনাৰ ভায়েক ভাগিনী সকলোবোৰ। আমাৰ বিয়াখনত আহিছে আমাৰ একদম আমাৰ মানে একেবাৰে সৰু পেহীগৰাকী, তাৰপিছত এয়া একদম ধুনীয়া বোৱাৰী চাই ছোৱালী আহিছে, ধুনীয়া ধুনীয়া মানুহবোৰ, ধুনীয়া ধুনীয়া মানুহবিলাক ভিডিঅ' তোলে। আমাক ভিডিঅ' কৰা, মই বোলে ব্লগাৰ আন্টি, আমাৰ এজনী বৌ আহিছে আৰু বৌৰ ছোৱালীজনীও আহিছে, মাতিছিলে, কিন্তু মেকআপ ধুনীয়া কৰিছে, আকৌ ছেল্ফ মেকআপ যদিও বৰ ধুনীয়া কৰিছে। বিয়া বাৰু যিমানে নহওক, নিজৰ মানুহে সদায় নিজৰ মানুহৰ লগত গ্ৰুপ পাতি থাকে, উদাহৰণটো চাব। আমাৰ চকৰি গাঁৱৰ পৰিয়াল, মানে আমাৰ দেউতাৰ পৰিয়াল আৰু গোটেই মানুহখিনি একেলগে গ্ৰুপ পাতি ইয়াত গ্ৰুপ মিটিং পাতি আছে। ইয়াত ফটো ছেশ্যন হ'ব নেকি? অ' ফটো ছেশ্যন হ'ব এতিয়া, আহা আহা তুমিও আহা। চ' আমাৰ ৰিচেপশ্যন প্ৰায় শেষেই হ'ব হৈছে আৰু সেইকাৰণে দৰা কইনা বাহিৰত ওলাই আহি এনেকৈ ফটো ছেশ্যন ষ্টাৰ্ট হৈ আছে। এইফালে অকণমান আমি উঠি লওঁ, মই ভিডিঅ'হে কৰিম,
কইনা ঘৰৰ মানুহখিনি সবে এফালে চাই দিলে ভাল হয়। আজি ৰিসেপশ্যন আৰু খুবাৰী বিশেষ আহিছিলে কইনা ঘৰৰ পৰা, এয়া সকলো পৰিয়াল আহিছিলে। এতিয়া কি কৰিলে, জোঁৱাই আৰু ভনীয়েকক শুভেচ্ছা দি পেলাই এতিয়া যাবলৈ লৈছে। বাই বাই দি দিয়া সবে, বাই বাই, হাই দি দিয়া, হাই দি দিয়া, আকৌ ব্লগত উঠিছে। আমাৰ মানুহগাল ইমান বেছি, সব ফটো উঠাত ব্যস্ত হৈ আছে। আমাৰ বিয়াৰ ৰিসেপশ্যন শেষ হ'ল আৰু এতিয়া সবে ইয়াত ৰিসেপশ্যনৰ ৰুমত খাই আছে। আহিছে দৰা, দৰাই কইনাৰ ওচৰতে বহি কইনাই শ্লোকে খাই আছে। আৰু ইমান দিন খোৱা নাই, ভালকৈ লাহে লাহে খাই লওক আকৌ, এতিয়া জুতিলো জুতিলো। অঁ, চেনাইৰ অপেক্ষাত ৰৈ আছে, এইফালে আছে। বহা বহা বহা, মুখামুখিকে কি, আমি গোটেই জীৱনৰ কাৰণে দিলোঁ, এতিয়া মুখামুখি নহয়, ধুনীয়াকৈ আনন্দ ফূৰ্তিৰে থাকিব, মৰম চেনেহৰ মাজত জীৱন কটাব লাগিব, সুখে শান্তিৰে থকাটোৱে আমাৰ, আমি মানে আমাৰ প্ৰধান মানে আমি ভাবোঁ। ছ' এতিয়া বিয়াৰ পৰা ওলাই আহি মই আহি ৰাস্তাত খোজকাঢ়ি আহি আছোঁ। ডাঙৰ বা হয়, ডাঙৰ বাহঁতৰ গাড়ীত আৰু মাজুবা মাহঁত চব একেলগে। আয়া শুনা, আয়া, চ' আমাৰো বিয়া শেষ আৰু কাইলৈ আছে আঠমঙলা। কিন্তু আঠমঙলাত মই এটা বিশেষ কাৰণত যাব নোৱাৰোঁ, সেইকাৰণে ব্লগবিলাক ইয়াতে আৰু বিয়াৰ সমাপ্তি গ'ল। আপোনালোকে কমেণ্ট কৰিব গোটেই বিয়াখন চাই কেনেকুৱা লাগিলে, কেনেকুৱা পালে, আৰু মোক লগতে গোটেই বিয়াখনত মোৰ মিষ্টাৰকো দেখি কেনেকুৱা পালে, দৰা কইনা তাৰপিছত আমাৰ গোটেই পৰিয়ালৰ নাচ চাচ এইবিলাক চব চাই আপোনালোকে কেনেকুৱা পালে জনাব, আৰু হাঁহি ফূৰ্তি আপোনালোকে উপভোগ কৰিলে নে নাই জনাব। আৰু ফটোবোৰ মানে ফটোগ্ৰাফী আছিলে নয়নজিত কলিতা ফটোগ্ৰাফী, খুব ধুনীয়া ফটোগ্ৰাফী কৰিছে। চ' মই অলপ কেপচাৰ কৰোঁতেই চাইছিলোঁ, বিৰাটেই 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 ধুনীয়া কৰিছে। গুৱাহাটীৰ হয় তেওঁলোক, চ' তেওঁলোকৰ সেই যেতিয়া ফটোখিনি আহিব আমি আপোনালোকক সেই ফটোখিনিও দেখুৱাম। আৰু এতিয়া ইয়াতে ব্লগটো শেষ কৰোঁ, বাই বাই।